লাইভ ক্যামেরার সম্মুখত রমেন বৰঠাকুৰৰ পদত্যাগ। মই তেতিয়াহলে কৈছো যে এয়াৰ হোৱা অনুষ্ঠানত আপোনাৰ প্ৰকাশ হৈ যাওক, রমেন বৰঠাকুৰে কংগ্ৰেছ দলৰ প্ৰাথমিক সদস্য পদত্যাগ কৰিছে। ভূপেন বৰাৰ বিৰুদ্ধে গুজৰণি। ভূপেন বৰাৰ যদি চৌকত দিবলৈ মোৰ প্ৰতি মন আছে, আই ৱেলকাম ইট। চেকখনত ময়ে চহী কৰিছিলো। যদি সভাপতিৰ মন্তব্য এনেকুৱা হয়। রাজনীতির আলেখ লেখ আজি নিশা 10:30 বজাত।